ৰাজ্যৰ চাৰিখন চহৰ হ'ব কৃত্ৰিম বানমুক্ত। কেন্দ্ৰীয় চৰকাৰে লৈছে নতুন আঁচনি। স্পঞ্জ চিটিৰ অধীনত আৰম্ভ হ'ব চহৰকেইখনত কাম। কিন্তু স্পঞ্জ চিটিৰ অধীনত কেনেকৈ চহৰকেইখন কৰা হ'ব কৃত্ৰিম বানমুক্ত, কি পৰিকল্পনাৰে চলিব কাম? এই আঁচনিৰ জৰিয়তে চহৰখনৰ নগৰীয়া পানী ব্যৱস্থাপনাক, নগৰ পৰিকল্পনা নীতি আৰু ডিজাইনৰ জৰিয়তে নগৰীয়া যিখিনি পানী আছে সেই পানীখিনিক মূল সুঁতিলৈ নিয়াৰ চেষ্টা কৰিব। প্ৰথম পৰ্যায়ত ৰাজ্যখনৰ গুৱাহাটী, ডিব্ৰুগড়, নগাঁও আৰু শিলচৰ চহৰত চলিব এই আঁচনিৰ কাম। ইতিমধ্যেই এই আঁচনিৰ অধীনত কাম আৰম্ভ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰক মোকলাই দিব 500 কোটি টকা। প্ৰাপ্ত তথ্য অনুসৰি এই বৰ্ষৰ অক্টোবৰ মাহৰ পৰা আৰম্ভ হ'ব চহৰকেইখনত কাম। এই আঁচনিৰ অধীনত চহৰখনৰ বৰষুণৰ পানী শোষণ, অন্য স্থানৰ পৰা অহা পানী ৰোধ কৰা, সংৰক্ষণ, বিশুদ্ধকৰণ, নিষ্কাশন আৰু নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা থাকিব। তাৰোপৰি জলবায়ুৰ পৰিৱৰ্তনত এই আঁচনিখনে অধিক গুৰুত্ব দিব। আশা কৰা হৈছে এই আঁচনিয়ে পৰৱৰ্তী সময়ত বানমুক্ত কৰিব ৰাজ্যৰ চাৰিখন চহৰক। সঁচাকৈয়ে যদি এই আঁচনিয়ে বাস্তৱ ৰূপ পায় তেন্তে কৃত্ৰিম বানমুক্ত হ'ব পাৰে ৰাজধানী মহানগৰ, লগতে কৃত্ৰিম বানমুক্ত হ'ব পাৰে আন আন চহৰো। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে বিৰুৎপল খেনচোৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।